হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভাল, মোৰো ভাল। আৰু আপোনালোকক সকলোকে মই প্ৰিয়ংকা কালেকশ্যন চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি আপোনালোকলৈ লৈ আহিছোঁ মই এইখন চাদৰৰ ফুলৰ চানেকি লৈ আহিছোঁ অনলি আজি। আৰু যিকেইটা ফুল দেখি আছে গোটেইকেইটা ফুলৰ চানেকি দিম আজি। আৰু আপোনালোকে যদি কোনোবাই চাব বিচাৰিছে, এইখন চাদৰৰ লগতে মই কেইখনমান চাদৰো দিছিলোঁ, সেয়া মই লিংক ডেছক্ৰিপশ্যন বক্সত প্ৰিণ্ট কৰি দিম, তাতে যে আপোনালোকে চেক কৰি চাব। আজি নেদেখুৱাও, কিন্তু ইয়াতে যিমানকেইটা ফুল বাৰণৰ পৰা গোটেইখিনি ফুল দিম, যিসকলক লাগে যিকেইটা লাগে সেইকেইটা লৈ ল'ব, বাকীখিনি আপোনালোকে স্কিপ কৰিও চাব পাৰে। আৰু যদি ভাবিছে গোটেইকেইটা ফুল লাগে তেতিয়াহ'লে গোটেইখিনি ভিডিঅ'টো ফুলকৈ চালে পাই যাব। ফাৰ্ষ্টতে দিম এইটো এছ ডিজাইনটো, আৰু এইটো খুব ধুনীয়া লাগে মেখেলা চাদৰ লগালে। মোৰ তাত আছে অৰেঞ্জ কালাৰৰ, মই দেখুৱাম লাহে ধীৰে সকলোখিনি, বহুত ধুনীয়া লাগে ফ্ৰেণ্ডছ, ছিৰিয়াছলি কৈ আছোঁ। আৰু আপোনালোকে ভাল পাব সেই মেখেলা চাদৰ যদি দেখুৱালে, আৰু ডাঙৰ কৰি লগাইছোঁ, দেখিলে গমেই পাব পিছত। আৰু এয়া চাওক, আৰু এইবোৰ ভিডিঅ' চাবৰ কাৰণে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু এইটো ডিজাইনটো আৰু ওপৰৰ ডিজাইনটো অলপমান বেলেগ, আপোনালোকে নাভাবিব যে এইটো ছেম হয়। আৰু তলৰ সেই অকণমান ৰেড ৰেডখিনিখিনি নহয় দেই, এইখিনি মানে অলপ ভুল হোৱাৰ কাৰণে ওপৰৰ পৰা তুলিছোঁ, যিটো কফি কালাৰ সেইখিনিহে মেইন হয়। আৰু এইখিনি বেলেগ আৰু তলৰখিনি ট'টেলি বেলেগ, সেইটো কাৰণে ভালকৈ ওপৰৰ পৰা তললৈ তুলিব। আৰু এইখিনি চাওক, যিখিনি ওপৰ ডিজাইন সেইখিনি কাটি দিছোঁ, যিখিনি বেয়া হৈছে, আৰু এইখিনি পানী পৰাৰ কাৰণে অকণমান ডাৰ্ক হৈ গৈছে। আৰু আপোনালোকে এতিয়া চাই লওক কেনেকুৱা কি ডিজাইন, গোটেইখিনি এ টু জেড তুলিব, এইটো ফিৰুৱা নহয়, একদমেই ফিৰুৱা নহয় এইটো। আৰু সেইটো ওপৰত অলপমান ডাৰ্ক আছে যে সেইটো ভুল হৈছে, মানে দুটা দুটা ঘৰ সকলোতে এৰা, সেইটো আপোনালোকে জানিব। দুঘৰ এৰি দুঘৰ বহুৱাব, সেইটোৱে ইয়াৰ মেইন যিটো এচ ডিজাইনৰ পেটাৰ্ণ ক'ব লাগিব সেইটো। আৰু এইখিনি যিখিনি আপোনালোকে গেপ দেখিছে এইখিনি এইখিনি এয়া চাওক, কাৰণ এইটো ইউ টাইপ হৈ গৈছে অলপ এজটো, সেইটো কাৰণে, নহ'লে পূৰা এনেকৈ দীঘল জোঙা জোঙা যে তেনেকুৱা হ'ব, সেইটো কাৰণে এই মাজত খালী ৰখা হৈছে। সেইখিনি আপোনালোকে নাভাবিব যে সেইখিনি নাইকিয়া হৈ গৈছে, কিন্তু সেইখিনি হয়। আৰু ছেকেণ্ড এইটো ফুলটো এতিয়া, আৰু এইটোতো বহুত ইজি, মানে কি বহুত ইজি হয়, বহুত ইজি। আপোনালোকে ফাৰ্ষ্টতে এই লাইনটো তুলি ল'ব, তেতিয়া বেছি ইজি হ'ব। তাৰপিছত এইকেইটা যিকেইটা এনেকৈ আছে পুৰণচিন টাইপ, সেইকেইটা তুলি ল'ব। পিছত আপোনালোকে এইকেইটা তুলি ল'ব, এতিয়া ধুনীয়াকৈ জুম কৰি দেখুৱাই দিম, আপোনালোকে চাই লওক। আৰু ফ্ৰেণ্ডছ, এইটো ফুলটো যে এইটো ফিৰোৱা ফুল হয়, আপোনালোকে মাজৰ পৰাও ফিৰাব পাৰে, নতুবা এক চাইড তুলিও ফিৰাব পাৰে। আৰু ফ্ৰেণ্ডছ, এইটো হৈছে বাৰণটো, যি নেকি বহুত ধুনীয়া হয় আৰু ধুনীয়া লাগে চাদৰখনতে, যদি লাগিছে মেখেলা চাদৰ কিমান ধুনীয়া লাগিব। আৰু এইটো পৰ্বত ডিজাইনটো অলপমান স্পেচ কম হোৱাৰ কাৰণে বঢ়াই দিয়া হৈছে। আৰু এইটো, আৰু এইটো কোনটো জানেনে, এইটো হৈছে এইটো, আৰু যিটো পৰ্বত এইটো এইটো, আৰু খুব ধুনীয়া লাগে, আপোনালোকে দেখিছে একেবাৰে ইজি হয়। আপোনালোকক জুম কৰি পেলাই দেখুৱাই দিম, আৰু আপোনালোকে তুলিব পাৰে যিটো ইচ্ছা তুলিব পাৰে, নতুবা আপোনালোকে স্কিপ কৰিও চাব পাৰে, যিটো লাগে একেবাৰে শেষলৈ চাব। লাষ্টৰ ফুলটো খুব ধুনীয়া হয়, আপোনালোকে মেখেলাত তুলিলে খুব ধুনীয়া লাগিব। চ' আপোনালোকে শেষলৈ চাব, নতুবা আপোনালোকে অকণমান স্কিপ কৰিও চাব পাৰে যদি শেষৰটো লাগে ফুল। আপোনালোকে চাদৰখন চাই গমেই পাইছে চাগে কোনটো ফুল লাষ্ট হ'বলৈ গৈ আছে, মেখেলাত গোটা বাছিলে খুব ধুনীয়া লাগে, খুব ধুনীয়া লাগে। আৰু এতিয়া মই আপোনালোকক দেখুৱাম, আৰু লাষ্টটো হৈছে এইটো, আৰু এইটো খুব ধুনীয়া হয়, মই যি কৈ আছিলোঁ অলপ আগতে। আৰু এইটো আপোনালোকে মেখেলাটো তুলিব পাৰে, খুব ধুনীয়া লাগে, একেবাৰে ইজি হয়। আৰু এইটো ফিৰোৱা হয়, আপোনালোকে দেখিয়ে গম পাইছে চাগে। আৰু ইয়াতে কি কি ভুল হৈ আছে, ভুল মানে এয়া কাটি দিছোঁ, মানে ডাৰ্ক কৰি দিছোঁ সেইটো। আৰু এটা আছে ওপৰত, চাই থাকিলে গমেই পাব আপোনালোকে, এইটো যে দেখিছে যে ওপৰত এইটো এইটো ডাৰ্ক কৰি দিছোঁ যে, সেইটো আপোনালোকে তুলিব নালাগে, বাকীখিনি গোটেই ছেম হয়, ফিৰোৱা হয়, অলপ তুলি ল'লেও হ'ব। চ' আপোনালোকক মই ধুনীয়া ধুনীয়া মেখেলা চাদৰ কালেকশ্যন আনি থাকিম আপোনালোকলৈ, আৰু ফুলৰ চানেকিও দিম লগতে। চ' আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব, লগতে কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব, তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'জবোৰ ন'টিফিকেশ্যনবোৰ পাই যাব লগালগ, ভিডিঅ'টো দিয়াৰ লগে লগে। আৰু ভিডিঅ'টো আজিলৈ এইখিনিয়ে, পুনৰ নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰত আহিম, হলছ ভিডিঅ'ৰ সৈতে আহিম চাগে এবাৰ, নহয় বা নতুবা, চৰি, নতুবা মই আনিম মেখেলা চাদৰ, যোৰা মেখেলা চাদৰ, যদি এইটো মই দহি কাঠি আছোঁ, যদি হৈ যায় খুব ধুনীয়া হয় মেখেলা চাদৰযোৰ। চ' আজিলৈ ভিডিঅ'টো এইখিনিয়ে, টাটা, বাই।